নমস্কাৰ প্ৰিয়দৰ্শক দি প্ৰাইম শ্ব'লৈ সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা প্ৰিয়দৰ্শক ভাৰতৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট দাখিল কৰিলে আৰু বাজেটৰে অন্যতম গুৰুত্বপূৰ্ণ কথাটো যিটো কথাই সাধাৰণ মানুহক চাকৰিয়ালসকলক মধ্যবিত্তক স্পৰ্শ কৰিছে সেয়া হৈছে নতুন টেক্স ৰিজিম যি প্ৰত্যক্ষ কৰ সংগ্ৰহৰ নতুন প্ৰণালী সেই প্ৰণালীৰ কথা ঘোষণা কৰিলে যথেষ্ট কনফিউজনৰ সৃষ্টি হৈছে বিশেষকৈ চাকৰিয়ালসকলৰ মাজত বিশেষকৈ কিমান দৰমহালৈ পাব বা কিমান ইনভেষ্টমেণ্ট কৰিলে কৰ ৰেহাই পাব সাত লাখলৈকে যাৰ বাৰ্ষিক আয় তেওঁলোকে কিমান কৰ দিব লাগিব বা ন লাখলৈকে যাৰ বাৰ্ষিক আয় কিমান কৰ দিব লাগিব বাৰ লাখ বাৰ লাখলৈকে বাৰ্ষিক আয় কিমান কৰ দিব লাগিব বা কিমান বিনিয়োগ কৰিলে এল আই চি বা অন্যান্য প্ৰতিষ্ঠানসমূহত কিমান ইনভেষ্ট কৰিলে কৰৰ পৰা ৰেহাই পাব ইত্যাদি ইত্যাদি বহু কথাই দোলা দিছে সাধাৰণ ৰাইজক এক অংক এক সাধাৰণ অংক সেই অংকটো যদিহে আপুনি বুজি পায় আপুনিও কিমান কৰ দিব লাগিব অনায়াসে কেলকুলেট কৰিব পাৰিব অনায়াসে গণনা কৰিব পাৰিব আৰু এই সজাগতাৰ উদ্দেশ্যৰে বিত্তমন্ত্ৰীয়ে নতুন কৰ পদ্ধতিত কৰ প্ৰণালীত টেক্স ৰিজিমত কি কি নতুন সংযোজন ঘটালে তাৰ বিশ্লেষণ আগবঢ়াবলৈ আজিৰ আমাৰ এই অনুষ্ঠান আৰু তাৰ সমান্তৰালকৈ বিত্তমন্ত্ৰীগৰাকীয়ে পুৰণি যিটো টেক্স ৰিজিম আছিল পূৰ্বৰ যিটো পদ্ধতি আছিল সেই পদ্ধতিও গ্ৰহণ কৰাৰ এক অৱকাশ ৰাখি থৈছে আমি অপ কৰিব পাৰোঁ নতুনটোৰ যোগেদিও আমি টেক্স দিব পাৰোঁ সেইটো বাই ডিফল্ট আহি যাব আৰু পুৰণিটোৰ যোগেদিও আমি টেক্স দিব পাৰোঁ সেইকেই কথাই বিতংভাৱে আলোচনা কৰিম ষ্টুডিঅ'ত মোৰ সৈতে সংযুক্ত হৈ আছে দুগৰাকী চি এ চাৰ্টাৰ্ড একাউণ্টেণ্ট নবীন কুমাৰ জৈন আৰু চাৰ্টাৰ্ড একাউণ্টেণ্ট পিংকু পাটোৱাৰী গুৱাহাটীস্থিত এখন ফাৰ্মৰ দুয়োগৰাকী চাৰ্টাৰ্ড একাউণ্টেণ্ট আৰু তেওঁলোক টেক্সৰ সৈতে জড়িত টেক্স এক্সপাৰ্ট তেওঁলোকৰ পৰা আমি পুংখ নুপুংখভাৱে তেওঁক তেওঁ দুয়োকে প্ৰশ্ন কৰিম আৰু আপোনালোকক বুজাবলৈ বা ময়ো বুজিবলৈ চেষ্টা কৰিম এগৰাকী ক্লায়েণ্টৰ নিচিনাকৈ তেওঁলোকক প্ৰশ্ন সুধিম যাতে সকলো প্ৰশ্নৰ সঠিক উত্তৰ পোৱা যায় দুয়োগৰাকী স্বাগতম জনাইছোঁ পিংকু আৰু পাট জয়ন ডাঙৰীয়া হয় বিশেষকৈ আমি পোনে পোনে বেছি বেছি ইণ্ট্ৰডাকশ্যন আৰু দীঘলীয়া নকৰি পোনে পোনে জয়ন ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম বিশেষকৈ মই যিটো ইণ্ট্ৰডাকশ্যন দিলোঁ তাৰপৰা আপুনি গমেই পাইছে কি আলোচনা কৰিম অকণমান আপুনি ইনিচিয়েলি কি কমেণ্ট দিব বিচাৰিব নতুন যি কৰ প্ৰণালী সেইটো পুৰণি কৰ প্ৰণালীত অল্ড টেক্স ৰিজিমতকৈ নতুন টেক্স ৰিজিমৰ নতুন যিটো টেক্স ৰিজিম সেইটো ভাল বুলি ক'ব পৰা যায়নে এইটো কেচ কেছ হিচাপত চাব লাগিব আল্টিমেটলি বস্তুটো কি হয় নতুন আপুনি যদি প্ৰণালী যায় আপুনি একো ডিডাকশ্যন নাপায় আদাৰ দেন ষ্টেণ্ডাৰ্ড ডিডাকশ্যন পঞ্চাছ হাজাৰ টকা এটা ডিডাকশ্যন পাব আৰু ফেমিলি পেঞ্চনৰ যদি আহে সেইটো ফিফটিন থাউজেণ্ডৰ যেতিয়া ডিডাকশ্যন আছে পোন্ধৰ হাজাৰ মাত্ৰ এই দুইটা ডিডাকশ্যন আপুনি পাব বাকী আপুনি এল আই চি কিবা কৰিছে আপুনি হাউচ প্ৰপাৰ্টি যদি আছে ঘৰ আছে ভাড়াত লোন লোৱা আছে তাৰ ইণ্টাৰেষ্টবিলাক আপুনি এইটো ডিডাকশ্যনবিলাক নাপায় এইটো আজি যদি আপুনি ল'ব বিচাৰে আপুনি অল্ড ৰিজিমত আপুনি ৰিটাৰ্ণটো পায় ডিডাকশ্যনটো নাপায় নাপায় আপুনি নতুন যদি প্ৰাণালীত যায় এইটো জাষ্ট চিম্পল আপোনাৰ যিমান আই হৈছে ইনকাম হৈছে তাৰ ওপৰত আপোনাৰ ডাইৰেক্ট কেলকুলেশ্যন কৰি আপুনি টেক্সটো দিব লাগিব আপুনি ডিডাকশ্যনৰ একো তাতে কুৱেশ্যন নাহে নাই মোক যদি উদাহৰণ উদাহৰণকেইটা যদি অকণ বৰ্ণনা কৰি দিয়ে তাৰপিছত মই পাতৰি ওচৰলৈ আহিম শ্লেবকেইটা শ্লেবকেইটাত মানে বস্তুটো কি আছে আগৰ আছিলে আমাৰ অল্ড ৰিজেম যোৱা এইটো যোৱা বছৰৰ পৰাই আৰম্ভ হৈছে নিউ টেক্স ৰিজেম এণ্ড অল্ড টেক্স ৰিজেম দুটা এইটো প্ৰণালী আগৰ বছৰ পৰাই দুই বছৰমান হৈছে এইটো অলৰেডি আৰম্ভ হোৱা কিন্তু বস্তুটো কি হৈছে এতিয়া বৰ্তমান কি মানে চিষ্টেমত ইনকাম টেক্স যদি আমি ৰিটাৰ্ণটো ফাইল কৰোঁ আমি কোনোবা ডকুমেণ্ট দিব নালাগে এইটো কাৰণে বহুতখিনি বাৰু কি হয় এক্সেছ ক্লেইম ল'ব পাৰে আপুনি আপুনি নিজৰ মতে ৰিটাৰ্ণ বনাই আপুনি ক্লেইমটো ল'ব পাৰে এতিয়া এইটো ৰখাৰ কাৰণে এইটো চৰকাৰটো কি মানে প্লেন কৰি আছে এইটো আল্টিমেটলি আপোনাৰ আই এছ যিমান হৈছে তাৰ ওপৰত ডাইৰেক্টলি আপুনি চিম্পল হিচাপত কেলকুলেশ্যন কৰি আপুনি টেক্সটো দি দিয়ক মানে যি আপোনাৰ ইনকাম আছে তাৰ মতে আপুনি যিমান শ্লেবৰ ওপৰত যিমান যিমান টেক্স কেলকুলেশ্যন হৈ আছে আপুনি তাৰ মতে আপুনি টেক্সটো দিব লাগিব টেক্সটো দিব লাগিব মই পিংকু আপোনাৰ ওচৰলৈ আহিম মই মই শ্লেবৰ কথা কৈছিলোঁ মোক কওক তিনি লাখ টকালৈকে যাৰ বাৰ্ষিক আয় তেওঁ কিমান টেক্স দিব লাগিব তেওঁ টেক্স দিব নালাগে টকাও টেক্স দিব নালাগে পুৰণা ৰেজিম মতেও দিব নালাগে নতুন ৰেজিম মতেও দিব নতুন ৰেজিম মতেও তিনি লাখ টকালৈকে যাৰ বাৰ্ষিক আয় তেওঁ টেক্স দিব নালাগে সাত লাখ টকালৈকে যাৰ বাৰ্ষিক আয় তেওঁ তেওঁ নতুন ৰেজিম মতে দিব নালাগে কিন্তু পুৰণা ৰেজিম মতে তেখেতে দিব লাগিব পাঁচ লাখতকৈ যিখিনি অধিক হ'ব তেওঁৰ ইনকাম মানে টু লাখ যিটো ডিফাৰেঞ্চ আহিলে সেই দুই লাখৰ ওপৰত দিব লাগিব প্ৰভাইডেড তেখেতে যদি কিবা ডিডাকশ্যন পায় যেনে আমাৰ এইট টি চি বা আৰু বেলেগ ধৰণৰ আছে হাউচিং লোনৰ ইণ্টাৰেষ্ট বহুত ধৰণৰ ডিডাকশ্যন আছে আপোনাৰ এইট টি চি এইটি ডি এটি ই চেকশ্যন ৱাইজ বেলেগ বেলেগ আছে ত' সেই ছেকশ্যন ৱাইজ যদি তেওঁলোকে সেইখিনি এলিজিবল হয় তেতিয়াহ'লে সেই ডিডাকশ্যনখিনি ক্লেইম কৰিলে আমি যদি প্ৰথমতে নতুন নতুন যিটো প্ৰণালী সেই নতুন প্ৰণালী নতুন প্ৰণালী তেখেতে একো ডিডাকশ্যন নাপায় সাত লাখলৈকে তেখেতৰ কোনো ধৰণৰ মানে টেক্স দিব নালাগে এনেকুৱা নহয় কি আপুনি টেক্স দিব নালাগে টেক্স কেলকুলেশ্যন হ'ব সাত লাখলৈকে যদি আপোনাৰ ইনকাম থাকে যিমান আপোনাৰ টেক্স হৈছে তাৰ চৰকাৰটো ৱেভ অফ কৰি দিয়ে ৰিবেট বুলি কওঁ আমি ৰিবেট আণ্ডাৰ ছেকশ্যন এইটি চেভেন তাৰ মতে তাৰ মানে এটা ছেকশ্যনৰ এগেইনষ্ট আপোনাৰ ৰিবেট কৰি টেক্স দিব নালাগে কিন্তু টেক্সটো কেলকুলেশ্যন হৈয়ে আছে ধৰক আপোনাৰ ছ লাখ টকাৰ ইনকাম হৈছে তাৰ কেলকুলেশ্যন তিনি লাখৰ একজেমটেড আছে তাৰ ওপৰত ফাইভ পাৰ্চেণ্ট টেক্সটো দিব লাগে মিনচ ফাইভ পাৰ্চেণ্ট আপ টু ছিক্স লাক্স ৰুপিজ ত' তিনি লাখৰ ওপৰত ফিফটিন থাউজেণ্ড টেক্স আহিব কিন্তু আপুনি ৰিবেট হিচাপত এইটি চেভেন দি ফিফটিন থাউজেণ্ড ৰিবেট লৈ টেক্স দিব নালাগে দিব নালাগে কিন্তু আলটিমেটলি এনেকে নাই কি এক্সেম্পট আছে এক্সেম্পশন লিমিট 3 লাখ টাকাই আছে মাত্র এক্সেম্পশন লিমিট 3 লাখ টাকা এক্সেম্পশন লিমিট 3 লাখ টাকা 7 লাখ টাকা যার বার্ষিক আয় তার 3 লাখ টু মাইনাস কৰি দিও থাকিলে 5 4 লাখ 4 লাখ 4 লাখ টাকা 4 লাখ ওপৰ যিমান টেক্স আহিছে এটো সরকার লিমিট কিমান পার্সেন্ট 5 পার্সেন্ট আহিল নাই 3 লাখ ওপৰ 5 পার্সেন্ট তার ওপৰ 6 লাখ লৈ 9 লাখৰ ওপৰ

এতিয়ালৈকে যিটো স্কিম আছে একো ডিডাকশ্যনৰ কিন্তু এতিয়া বাজেটত প্ৰপজ কৰিছে কি আহা বছৰৰ পৰা যেতি আপুনি আৰম্ভ হ'ব তাতে আপুনি 50000 টকা আহা বছৰ মানে 2025 23 24 23 for 24 অৰ যেটো ৰিটৰ্ণ টু আমি লগাম এটো আলটিমেটলি আফটাৰ মাৰ্চ 2024 মাৰ্চ 24 আৰু তেতিয়া 50000 টকা ষ্টেণ্ডাৰ্ড ডিডাকচন আপুনি পাব এটা প্ৰপজ আছে এতিয়া তেনে ক্ষেত্ৰত 70000 হেতু আপোনাৰ এটা 50000 লাগে সেলাৰি পিছত হেতু আকৌ 52500 হৈ যাব পঁচিশ টকা এটা এডিশ্যনেল এটা দিছে সেইটোত পঁচিছশ টকা পঁচিশ টকা এড হৈ যায় আছে যিসকল চাকৰিয়াল যিসকল চাকৰিয়াল তেওঁলোকে এই সুবিধাটো লাভ কৰিব সচৰাচৰ দেখা যায় সাত লাখ টকা বাৰ্ষিক আয় থকা লোকৰ সংখ্যাই বেছি নহয় জানো সাত লাখ টকা বাৰ্ষিক আয় থকা লোকৰ সংখ্যাই বেছি গতিকে দৰ্শকো সেই সেই ব্ৰেকেটৰ দৰ্শকো দৰ্শক যিসকলে চাই আছে তেওঁলোকক মই ক'ব বিচাৰিম সাত লাখ টকা যদি তেওঁলোকৰ বাৰ্ষিক আয় তেওঁলোকে ষ্টেণ্ডাৰ্ড ডিডাকশ্যনটো পাব প্ৰথম কথা ষ্টেণ্ডাৰ্ড ডিডাকশ্যনটো পাব পঁচিছ হাজাৰ টকা তেওঁলোকৰ টেক্স হয় কিন্তু সেই পঁচিছ হাজাৰ টকাৰ যি টেক্স সেই টেক্সটো গভমেণ্টে এক প্ৰকাৰ ৰেহাই দিছে ৰিবেট দিছে আণ্ডাৰ এইট ছেকশ্যন এইটি ছেভেন এ অফ ইনকাম টেক্স এক্ট যদি আপুনি সাত লাখ ক্ৰছ কৰি দিয়ে আপুনি ৰিবেট নাপায় তেতিয়া ষ্টেণ্ডাৰ্ড ডিডাকশ্যন পালে তেতিয়া আপোনাৰ নেট টেক্সেবল ইনকাম সাত লাখ এক টকা তেতিয়া আপোনাৰ কিন্তু গোটেইখিনি টেক্স কালপ আপুনি দিব নালাগে ৰিব পালে কিন্তু যেতিয়া সাত লাখ পঞ্চাছ হাজাৰ এক টকা হ'লে পঞ্চাছ হাজাৰ ষ্টেণ্ডাৰ্ড ৰিডাকচন পিছত তেখেতৰ সাত লাখ এক টকা হ'ল টেক্সবেল ইনকাম তেতিয়া কিন্তু ৰিবেটটো নাপায় আৰু এই সাত লাখ টকা যাৰ বাৰ্ষিক আই তেওঁ যদি ইনভেষ্ট কৰিছে এল আই চিত বা হেল্থ ইঞ্চুৰেঞ্চত সাত লাখলৈকে আছে তেতিয়া আপুনি নোলোৱাকৈ আপুনি নতুন টেক্স ৰেজিমতে গ'লে আপোনাৰ কোনো ধৰণৰ টেক্স নাই যদি পুৰণা ৰেজিমত আপুনি যায় তেখেতৰ যদি খালি এইটি চি ৰে ডিডাকচন আছে এল আই চি হওক এন এছ চি হওক বা ল'ৰা ছোৱালীৰ পঢ়াৰ খৰচ হওক তেতিয়া সেইখিনি আপোনাৰ কেপিং আছে ডেৰ লাখ টকা ত' ডেৰ লাখ টকা আপুনি মেক্সিমাম পাব চাপ' চে ছে ছেভেন লাক্স তেখেত অল্ড ৰেজিমত গ'ল ফিফটি থাউজেণ্ড ষ্টেণ্ডাৰ্ড ডিডাকচন পালে ছিক্স লাক্স ফিফটি থাউজেণ্ড ডেৰ লাখ টকা তেখেতে গোটেই ৰিপ্লেচ কৰিলে ডিডাকশ্যনৰ তেতিয়া ফাইভ লাখ হ'ল তেতিয়া অল্ড ৰেজিমতে দিব নালাগে আৰু নতুন ৰিজিমতে হ'ল এনেও দিব নালাগে সাত লাখলৈকে এতিয়া আপুনি কি প্ৰপ'জ কৰে আপোনালোকে কি প্ৰপোজ কৰে মই দুয়োগৰাকীয়ে সুধিছোঁ যাৰ সাত লাখ টকা দৰমহা তেওঁ অল্ড নে নিউ কোনটোত যাব লাগে

কিন্তু আজি ডেটত একচুয়ালি ধৰক চহৰত যিখিনি মানুহে থাকে সাত লাখ টকা সাত লাখ টকা দি চহৰত থাকি তেখেতে ডেৰ লাখ টকা এটা যদি এটা পৰিয়াল চলাই আছে সেইটো এটা খুব মানে চেফ এমাউণ্ট নহয় যে ডেৰ লাখ টকা তেখেতে কৰিব পাৰিব এটা ফেমিলি চলাই সাত লাখ টকা যাৰ বাৰ্ষিক আয় তেওঁ ডেৰ লাখ টকা ইনভেষ্ট কৰাটো কিছু কৰিব লাগিব তেতিয়া অল্ড ৰেজিম মতে হ'লে আশা কৰিছো দৰ্শকসকলৰ সাত লাখ টকালৈকে যি যি কনফিউজন আছিল সেইসমূহ দূৰ হ'ল আমি এতিয়া সাত লাখৰ ওপৰলৈ যাওঁ নেক্সট ব্ৰেকেটটো কি ছিক্স টু নাইন অন দনেল এমাউণ্ট ধৰক পালেণ্ট কৰিব টুৱেলভ টু ফিফটিন টুৱেণ্টি পাৰ্চেণ্ট আৰু পোন্ধৰ লাখৰ ওপৰত থাৰ্টি পাৰ্চেণ্ট পোন্ধৰ লাখৰ ওপৰত থাৰ্টি পাৰ্চেণ্ট এই আমি এতিয়া আমি এতিয়া সাত লাখৰ এটা উদাহৰণ লৈ কেলকুলেট কৰিলোঁ আমি এতিয়া ছয়ৰ পৰা ন লাখৰ ব্ৰেকেটটোত টেন পাৰ্চেণ্ট টেক্স দিব লাগিব ইয়াৰ কেলকুলেশ্যনটো কেনেধৰণৰ হ'ব কাৰোবাৰ যদি আঠ লাখ টকা চেলেৰি আঠ লাখ টকা বাৰ্ষিক আয় তেতিয়া ফাৰ্ষ্ট তিনি লাখৰ ওপৰত নীল হৈ গ'ল তিনি লাখৰ ওপৰত নীল হ'ল আঠ লাখ টকা যাৰ কাৰোবাৰ যদি বাৰ্ষিক আয় তিনি লাখ টকা মাইনাচ কৰিলোঁ পাঁচ লাখ থাকিলে পাঁচ লাখৰ ওপৰত এনেদৰে থ্ৰী লাখছৰ ওপৰত পাঁচ পাৰ্চেণ্ট এনেই পোন্ধৰ হাজাৰ দিব লাগিব আচ্ছা পোন্ধৰ হাজাৰ দিব লাগিব আৰু তাৰ এডিচনেল দুই লাখ যিটো থাকিলে তাৰ ওপৰত টেন পাৰ্চেণ্ট টুৱেণ্টি থাউজেণ্ড আচ্ছা টুৱেণ্টি ফাইভ টুৱেণ্টি পাৰ্চেণ্ট হিচাপত

ইনভেষ্টখিনি মাইনাছ হ'লে আপোনাৰ তেতিয়া ফিফটি থাউজেণ্ড ষ্টেণ্ডাৰ্ড ডিডাকশ্যন পালে অল্ড ৰিজিমতো ফিফটি থাউজেণ্ড আছে সেইটো আগৰ পৰাই আছিলে অল্ড ৰিজিমত ফিফটি থাউজেণ্ড পালে আমি ছেভেন ফিফটি হ'ল আকৌ ডেৰ লাখ টকা পালে তেতিয়া তেখেতৰ ছয় লাখ টকা হ'ল ছয় লাখ টকাৰ ওপৰত আপোনাৰ তেতিয়া ফাইভ টু ছিক্স যিটো ব্ৰেকেট আছে তাতে আপোনাৰ টুৱেণ্টি পাৰ্চেণ্ট মানে বিছ হাজাৰ টকা আৰু পাঁচ লাখলৈকে ৰিবেট নাপায় তেখেতে সেইখিনি বাৰ হাজাৰ পাঁচশ টকা হয় মানে আঢ়ৈ লাখৰ পৰা পাঁচ লাখলৈকে ফাইভ পাৰ্চেণ্ট তেতিয়া সেইখিনি আপোনাৰ বত্ৰিছ হাজাৰ পাঁচশ টকা প্লাছ আকৌ আপোনাৰ ফ'ৰ পাৰ্চেণ্ট চেজ তাত আহিব যে আপুনি খৰচ কৰক এক্সপেণ্ডিচাৰ মানে ইকনমিটো গ্ৰ' কৰিব কাৰণে জি ডি পিটো ধৰক বঢ়াবৰ কাৰণে খৰচ লাগে এক্সপেণ্ডিচাৰ লাগে

এইটো গভৰ্ণমেণ্টে একচুৱেলি ডিছকাৰেজ বিচাৰি কৰিব বিচাৰি আছে সেইটো কাৰণে অলৰেডি টেক্সত এনেকৈ স্কীমটো আনিছে যেতিয়া আপুনি ফাইভ লাক্সৰ ওপৰত যেতিয়া ইঞ্চুৰেঞ্চ প্ৰিমিয়াম দি আছে তেতিয়া যেতিয়া আপুনি ইন এইটো ৰিটাৰ্ণটো পাব তেতিয়া আপোনাৰ এতিয়া ইনকামত এড হৈ যাব ইনকামত এড হৈ যাব কাৰোবাৰ যদি এল আই চি পলিচি আছে প্ৰিয়দৰ্শক যদি আপোনালোকৰ কাৰোবাৰ এল আই চি ডাঙৰ এমাউণ্টত কৰে এইটো বৰ ডাঙৰ এক ঘোষণা এইবাৰ বিত্তমন্ত্ৰী যদি কাৰোবাৰ এল আই চি পলিচি আছে সেই এল আই চি পলিচিত পূৰ্বতে যি পূৰ্বৰ টেক্সত যি ৰিবেট পাইছিলে সেই ৰিবেট এতিয়া নাপায় হেল্থ পলিচি

ইয়াৰ কোনোবা এৰিয়াৰ চুইচ চুইচ কৰি ল'ব পাৰে নতুনত যাব পাৰে অল্ডত যাব পাৰে তো আপোনাৰ এইটো দুটা কেলকুলেশ্যন কৰি চাব লাগিব কোনটোত আপোনাৰ বেছি বেনিফিট হৈ আছে তাৰ মতে আপুনি ৰিটাৰ্ণটো লগালে বেছি ভাল চেলাৰিড এমপ্লয়ি একচুৱেলি এভৰি ইয়াৰ চুইচ কৰিব পাৰে নিউ ৰেজিম অল্ড ৰেজিম মই তাৰপিছত

তেওঁ বাৰ্ষিক টেক্স দিব লাগিব বাৱন্ন হাজাৰ পাঁচশ টকা প্লাছ এডিচনেল ফ'ৰ পাৰ্চেণ্ট চেছ অন মানে বাৱন্ন হাজাৰ পাঁচশ টকাৰ চাৰি শতাংশ

আপোনাৰ হাউচ ৰেণ্ট এলাউন্স দিয়ে বিভিন্ন ধৰণৰ যি যি এলাউন্স আছে সেইধৰণে আহে কিন্তু এটা সৰু প্ৰতিষ্ঠানত যিসকল ব্যক্তিয়ে কাম কৰে তেওঁলোকৰ তেনেকুৱা আমাৰ এটা জাষ্ট চেলাৰী ফিফটি থাউজেণ্ড তেখেতৰ কোনো ধৰণৰ তেনেকুৱা পে' শ্লিপ ইয়াত নাথাকে গোটেইখিনি এম বেচিক বা এইচাৰে তেনেকুৱা কোনো ডিভিজন নাথাকে একচুৱেলি তো এইচাৰে বেছিক যিহেতু নাথাকে গোটেইখিনি আহি গ'ল তাৰ ভিতৰত আপুনি যে ৰিটাৰ্ণ ফাইল কৰোঁতে কিমান এইচাৰি কি কথা সেইখিনি অলপ কেলকুলেট কৰোঁতে অসুবিধা সেইখিনি কিবা মনেগনি কৰাৰ নিচিনা হয় কাহিনীটো সেইখিনি মুহূৰ্তত যদি আপোনাৰ প্ৰপাৰ পে' শ্লিপ নাথাকে

এডুকেচন স্কুল বাচ্ছাৰ এডুকেশ্যন ফিজবিলাক আছে আপুনি এটা হাউচ ঘৰ লৈছে তাৰ ইণ্টাৰেষ্টত দি আছে ই এম আই দি আছে আৰু যদি আপোনাৰ হাউচ প্ৰপাৰ্টি ইনকাম আছে তেতিয়া আপোনাৰ অল্ড ৰিজাৰ্মত মেক্সিমাম কেছ চান্সেছ আছে আপোনাৰ তাতে মেক্সিমাম আৰু যি সৰু সৰু প্ৰতিষ্ঠানবোৰৰ চেলিপত সেই বস্তুবোৰ ৰিফ্লেক্ট নকৰে হা আৰু যদি ইনভেষ্টমেণ্ট কৰাৰ যিটো অপশ্যন নাই যাৰ ইমান হাতত পেমেণ্ট পেচা নাই যে ইনভেষ্ট কৰিব পাৰে তাৰ কাৰণে আপোনাৰ নিউ ৰেজিমটো ভাল হ'ব নিউ ৰেজিমটো ভাল হ'ব নিউ ৰেজিমটো ভাল হ'ব ৰিয়েল নিউজিমত একদম সৰল কেলকুলেশ্যন যদি সৰল কেলকুলেশ্যন দহ লাখ টকাত বাৱন্ন হাজাৰ পাঁচশ টকা প্লাছ ফ'ৰ পাৰ্চেণ্ট চেছ আৰু বাৰ লাখৰ পৰা পোন্ধৰ লাখৰ ব্ৰেকেটটো টুৱেণ্টি পাৰ্চেণ্ট টেক্স ইয়াত যদি আমি কিমান ধৰি লওঁ তেৰ লাখ টকা ধৰি লওঁ কাৰোবাৰ বাৰ্ষিক আয় বাৰ্ষিক চাৰে বাৰ লাখ চাৰে বাৰ লাখত প্ৰথম তিনি লাখ আমি বিপ কৰিলোঁ থাকিলে চাৰে ন লাখ চাৰে ন লাখ চাৰে ন লাখ প্ৰথম তিনি লাখত আমাৰ পোন্ধৰ হাজাৰ সাড়ে ন লাখৰ প্ৰথম তিনি লাখত পোন্ধৰ হাজাৰ পোন্ধৰ হাজাৰটো চবতে ষ্টেণ্ডাৰ্ড হয় পোন্ধৰ হাজাৰ পাৰ্চেণ্ট তাৰ পিছত তিনি লাখটোত আমাৰ আহিলে আপোনাৰ ত্ৰিছ হাজাৰ ত্ৰিছ হাজাৰ দহ পাৰ্চেণ্ট তাৰ পিছত তাৰ পিছৰ তিনি চাৰে ন লাখ আছিলে তাৰ পিছৰ তিনি লাখটোত আমাৰ আহিলে ফৰ্টি ফাইভ থাউজেণ্ড পোন্ধৰ পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট তাৰপিছত ফিফটি থাউজেণ্ডৰ ওপৰত আহিলে আপোনাৰ বিছ শতাংশ তো সেইখিনি হ'ল দহ হাজাৰ টকা দহ হাজাৰ টকা এইখিনি আমাৰ হৈ গ'ল এতিয়া ছিক্সটি প্লাছ নাইণ্টি প্লাছ এক লাখ হ'ল নে এইটো যিসকলৰ তেৰ লাখ টকা বাৰ্ষিক আজাৰ টকা টেক্স দিব লাগিব ইনভেষ্ট কৰিলেও ৰিবেদ নাই ইনভেষ্ট যদিও কৰিছে এল আই চি আছে আপোনাৰ হাউচিং লোন আছে আপোনাৰ

আপুনি এল আই চি দি আছে আপোনাৰ স্কুল ফি বেচৰ স্কুল পে'মেণ্টবিলাক কৰি আছে ডাঙৰ পে'মেণ্টবিলাক আছে তেতিয়া আপোনাৰ অল্ড ৰিজাৰ্ভ যোৱাটো বেছি ভাল আৰু মোৰ বোধেৰে তেৰ লাখ টকা যাৰ দৰমহা হ'ব বা চৈধ্য লাখ টকা পোন্ধৰ লাখৰ তলৰ যাৰ দৰমহা হ'ব তেওঁৰ সেইবোৰ থাকিবই তেখেতৰ নিশ্চয় এটা হাউচিং লোন বা তেনেকুৱা থাকিব থাকিব গতিকে তেখেতে পুৰণা ৰেজিমত যোৱাটো সুবিধা কাৰণ সেইটোত আপোনাৰ ছেকশ্যন টুৱেণ্টি ফ'ৰ যিটো আছে দুই লাখ টকাৰ আপুনি বেনিফিট পায় হয় হাউচ হাউচ ইণ্টাৰেষ্ট ইণ্টাৰেষ্টৰ দুই লাখৰ আপুনি ৰিবেটটো পাব

নতুন এজিটো অনাৰ উদ্দেশ্য এতিয়া মই প্ৰচিডিয়ৰ কথা কওঁ এতিয়া বিত্তমন্ত্ৰীগৰাকীয়ে ক'লে আগতে যেতিয়া আমি টেক্স ৰিটাৰ্ণ ফাইল কৰিছিলোঁ মোৰ মনত আছে নৱেম্বৰ মাহত যিটো আমি ৰিটাৰ্ণ পাওঁ সেইটো ঘূৰি আহে এতিয়া বিত্তমন্ত্ৰীগৰাকীয়ে ক'লে ফৰ্টি এইট আৱাৰ্চত গোটেই পইচাটো ঘূৰি আহিব গোটেই প্ৰক্ৰিয়াটো কি কেনেধৰণৰ হ'ব সেইটো আল্টিমেটলি তেওঁ তে অটোমেটেড হয় আজিকালি পেলি আপনি রিটেন দয়া পিছত লগে লগে এটা সফটওয়্যারটো অটোমেটিকালি ক্যালকুলেট কৰি লয় যদি রিফান্ড আপনি পাবলগা আছে আপোনাৰ পৰা রিফান্ডটো জেনারেট কৰি দিয়ে এটা ম্যানুয়াল ইন্টারভেনশন নাই তাতে আপোনাৰ ম্যানুয়াল ইন্টারভেনশন নাই ওয়েবসাইটত আপনি ফৰ্মখন ফিলআপ কৰিলে তাতে সফটৱেৰ যাব সফটৱেৰ অটোমেটিকালি নিজে ক্যালকুলেশন কৰি তার মতে জি হয় অল্টিমেটলি আপোনাৰ রিফান্ড যদি আছে আপোনাৰ রিফান্ডটো আপোনাৰ 48 আৱস মানে প্ৰোভাইডেড আপোনাৰ এটা ই ভেরিফাইও কথা আছে মানে আধাৰৰ লগত লিংক কৰা সেই এটা নতুন কথা চৰকাৰৰ পৰা কৈ আছে সেইটো এটা বেলেগ এটা চাপ্টাৰ আপুনি ই ভেৰিফাই ৰিটাৰ্ণখন কৰিব লাগিব অকল ৰিটাৰ্ণখন ফাইল কৰিলে আপোনাৰ দায়িত্বটো শেষ হৈ নাযায় ৰিটাৰ্ণখন ফাইল কৰি আপুনি ই ভেৰিফাই কৰিব লাগে যে আপুনিয়ে সেই ব্যক্তিজন হয় ফাইল কৰিছে নহ'লে সেইখন আকৌ ৰিটাৰ্ণৰ আপুনি কপিটো ওলাই প্ৰিন্ট আউট উলিয়াই আপুনি আকৌ বেংগলৰ পঠিয়াব লাগে চি পি চি চেণ্ডাৰ যিটো আছে বেংলত পঠিয়াব লাগে তাৰ পিছতহে আপোনাৰ ৰিটাৰ্ণখন প্ৰচেছ হয় তেতিয়াতো আপোনাৰ ফৰ্টি এইট আৱাৰ্চৰ কোনো কুৱেশ্যনে নাই আপুনি ৰিটাৰ্ণ প্ৰিণ্টআআট উলিয়ালে আপুনি স্পীড পষ্টত পঠিয়ালে সেইখন গৈ পাওঁতে তিনিদিন লাগিব তাৰপিছত তাত আকৌ প্ৰচেছ হ'ব তাৰ পিছতে আপোনাৰ ৰিফাণ্ড ইছু হ'ব বাট যদি আপুনি আধাৰ বা বেংক একাউণ্ট তেনেকুৱা বহুত আছে প্ৰচেছ যাৰ ধৰণে আপুনি ই ভেৰিফাই কৰিব পাৰে আধাৰটো এটা সহজ উপায় ডিজিলকাৰ যিহেতু আমাৰ তথ্যসমূহ আছে ত' আধাৰটো যদি আপোনাৰ লিংক আছে তেতিয়াহ'লে আপুনি আধাৰৰ জৰিয়তে ই ভেৰিফাই কৰিলে তেতিয়া আপোনাৰ ৰিফাণ্ডটো একচুৱেলি ফৰ্টিএট আৱাৰ্চত আহিছে এইবাৰ আমাৰো যথেষ্টখিনি ক্লাইণ্টৰ এনেকুৱা হৈছে ফৰ্টিএট আৱাৰ্চৰ ভিতৰত এতিয়া যদি আমি বিশেষকৈ ডাঙৰ প্ৰতিষ্ঠান অঁ এটা থাকি গ'ল পোন্ধৰ লাখৰ ওপৰৰখিনিৰো চিধা কেলকুলেশ্যন কিমান ক'লে পোন্ধৰ লাখৰ ওপৰৰখিনিৰ কাৰোবাৰ পোন্ধৰ লাখৰ কাৰোবাৰ যদি ছিক্সটি ষোল্ল লাখ চেলেৰি ষোল্ল লাখ চেলেৰি হ'লে পঞ্চাছ হাজাৰ টকা আপুনি ষ্টেণ্ডাৰ্ড ডিডাকশ্যন পালে হয় চাৰে পোন্ধৰ লাখ হ'ল চাৰে পোন্ধৰ লাখৰ তিনি লাখ মাইনাছ কৰিলে চাৰে বাৰ লাখ চাৰে বাৰ লাখ হ'ল চাৰে বাৰ লাখৰ প্ৰথম তিনি লাখত পোন্ধৰ হাজাৰ পোন্ধৰ হাজাৰ তাৰ পিছৰ তিনি লাখত আপোনাৰ ত্ৰিছ হাজাৰ তাৰপিছত ছিক্সটি থাউজেণ্ড

ইয়াৰ পৰা দেখা পোৱা গৈছে পোন্ধৰ লাখ যাৰ বাৰ্ষিক আয় তেওঁলোক লাভান্বিত হ'ব যথেষ্ট যদি ডিডাকশ্যন নাই যদি ডিডাকশ্যন নাই তিনি লাখৰ যদি আপুনি ডিডাকশ্যন ল'ব পাৰে থ্ৰী লাখ ফিফটি থাউজেণ্ড আপুনি যদি ডিডাকশ্যন ল'ব পাৰে আপুনি যদি ডিডাকশ্যনৰ টোটেল কেলকুলেশ্যন তিনি লাখ পঞ্চাছ হাজাৰৰ ওপৰত আছে ধৰক আপুনি হাউচ বিল্ডিং লোনৰ ইণ্টাৰেষ্টটো দুই লাখ টকা ল'ব পাৰে এইটি চি আপুনি ডেৰ লাখ ল'ব পাৰে মেডিক্লেম আজাৰ পিছত এন পি এছ বুলি এটা স্কীম আছে পঞ্চাছ হাজাৰ দিব পাৰে আপুনি যদি এতিয়া ট'টেল ইনভেষ্ট কৰি আছে আপুনি আপোনাৰ যদি ইনভেষ্টমেণ্ট কৰিছে হায়াৰ ইন তেতিয়া আপোনাৰ অল্ড ৰিজামত বেনিফিট পাব অল্ড ৰিজামত বেনিফিট পাব মই এতিয়া অনুষ্ঠান সামৰিব লাগিব মোক মেজিক নাম্বাৰ কেইটা কৈ দিয়ক অল্ড নিউ ৰেজিমতটো মেজিক নাম্বাৰ কোনো হেৰি নাই মানে মই মেক্সিমাম ডিডাকশ্যন পোৱা কোনো পদ্ধতিয়ে নাই নিউ ৰেজিমত অল্ড ৰেজিমত মেজিক নাম্বাৰ কেইটা কি কি থ্ৰী লাখ টুৱেণ্টি ফাইভ থাউজেণ্ড থ্ৰী থ্ৰী লাখ টুৱেণ্টি ফাইভ থাউজেণ্ড পোন্ধৰ লাখত পোন্ধৰ লাখত হয় পোন্ধৰ লাখত যিমান আছে আপুনি

ফ্লেট বা আৰু যদি আপোনাৰ হাউচ ৰেণ্ট আছে ইনকাম আছে হাউচ ৰেণ্ট ঘৰ ভাড়া দিছে তেতিয়া মেক্সিমাম চান্সেছ আছে আপোনাৰ অল্ড এজামত গ'লেই আপুনি বেনিফিট পাব অল্ড জেমত গ'লেই বেনিফিট পাব মই অনুষ্ঠান সামৰিব লাগিব মই আপোনালোকক দুয়োকে অনুৰোধ জনাম যিসমূহ চাকৰিয়াল আছে যিসকলে আজি অনুষ্ঠানটো চালে তেওঁলোকক কি আহ্বান জনাব কি কি পৰামৰ্শ নিজে দুইটা কেলকুলেশ্যন কৰি চাই লওক কোনটোত বেনিফিট হয় যদি আপুনি ইনভেষ্টমেণ্ট কৰিব নোৱাৰে মেক্সিমাম কেচ মানুহবিলাক ইমান ইনভেষ্টমেণ্ট কৰিব নোৱাৰে ধৰক এটা মানুহজন এইট লাখ ইনকাম আছে তাৰ আপুনি যদি ক'ব ডেৰ লাখ দুই লাখ আপুনি ছেভিং কৰক এইটো বহুত টান হৈ যায় জেনেৰেলি ত' তাৰ কাৰণে নিউ ৰিজিমটো ভাল নিউৰিজিমটো ভাল আৰু যি ইনভেষ্ট কৰিব পাৰে ইনভেষ্ট কৰাসকলৰ কাৰণেতো ৰিজিমটো ভাল আৰু ইয়াত আৰু এটা কথা হ'ল এই বছৰ আপোনাৰ নতুন টেক্স ৰেজিমটো ডিফল্ট ৰেজিম হিচাপে চৰকাৰে ঘোষণা কৰিছে মানে আগত এতিয়ালৈকে বৰ্তমানলৈকে আমাৰ আছিল পুৰণা ৰেজিমটো ডিফল্ট আছিল আমি যেতিয়া ৰিটাৰ্ণ ফাইল কৰোঁ আমাৰ পুৰণা ৰেজিমতে ৰিটাৰ্ণ ফিল আপ হয় কিন্তু এতিয়া এই বছৰৰ পৰা কি হ'ব আপোনাৰ নতুন ৰেজিমটো ডিফল্ট হ'ব আপুনি যদি পুৰণা ৰেজিমত যাব বিচাৰিছে তেতিয়াহ'লে আপুনি পুৰণা ৰেজিমটো চিলেক্ট কৰিব লাগিব আৰু সেইটো আপুনি উইডিন ডিউ ডেট ফাইল কৰিব লাগিব নহ'লে কিন্তু সেইটো বস্তু আপুনি অফ কৰিব নোৱাৰে উইডিন ডিউ ডেট মানে যেনেকুৱা জুলাই আপোনাৰ একত্ৰিছ জুলাই আপোনাৰ ডিউ ডেট থাকে যিসকল চেলাৰী ডেম্পলয় ধৰক তেওঁলোকৰ ৰিটাৰ্ণ ফাইল তাৰে আগতে আপুনি ফাইল কৰিব লাগিব যদি আপুনি অল্ড ৰেজিমত যাব বিচাৰিছে নেক্সট ইয়াৰৰ পৰা কাৰণ আপুনি ডিউ ডেট পাৰ হ'লে আপুনি স্কিম মানে নতুন নিউ ৰেজিমটো আপোনাৰ ডিফল্ট হ'ব তো আপুনি সেইটো মতে টেক্স দিব লাগিব যথেষ্ট গুৰুত্বপূৰ্ণ কথা প্ৰিয় দৰ্শক যিটো লাষ্ট ডেট সচৰাচৰ একত্ৰিছ জুলাই থাকে যদি একত্ৰিছ জুলাইৰ আগতে আপুনি অপশ্যনটো চুজ নকৰে কোনটো ৰেজিমত যাব অল নে নিউ তেতিয়া কিন্তু বাই ডিফল্ট আপুনি নিউ ৰেজিমত টেক্স দিব লাগিব মই প্ৰিয়দৰ্শক এটা বিৰতি ল'ব লাগিব জয়ন্ত ডাঙৰীয়া পাটৰি ডাঙৰীয়া দুয়োকে ধন্যবাদ জ্ঞাপন কৰিছোঁ সৰলীকৃত কৰাৰ কাৰণে আৰু চৰকাৰে এক পদক্ষেপ গ্ৰহণ কৰিছে সমগ্ৰ প্ৰক্ৰিয়াটো সৰল কৰিবলৈ সাধাৰণ কেলকুলেশ্যন আপোনালোকেও কেলকুলেট কৰিব পাৰিব আৰু সেই কেলকুলেট কৰি নিজে কিমান টেক্স দিব লাগে উলিয়াব পাৰিব আৰু যিসকলৰ ইনভেষ্টমেণ্ট আছে তেওঁলোকে পুৰণা ৰেজিমত যাওক আৰু যিসকলৰ ইনভেষ্টমেণ্ট নাই নতুন ৰেজিমত তেওঁলোকে টেক্স পে' কৰিব পাৰে প্ৰিয়দৰ্শক ধন্য এটা বিৰতি ল'ব লাগিব শীঘ্ৰে ঘূৰি আহিম পাটোৱাৰী আৰু জয়ন্ত ডাঙৰে দুইকে মই ধন্যবাদ জ্ঞাপন কৰিছো আপুনি ষ্টুডিঅ'লৈ অহাৰ কাৰণে আমাক এইখিনি সময় দিয়াৰ কাৰণে ধন্যবাদ